নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে নির্বাচন এক্সপ্রেস স্টুডিওত মই গীতাশ্রী নির্বাচন মূৰৰ ওপৰত যদি কংগ্ৰেছত এতিয়া টিকট লবলৈ মানুহ নাই ইমানৰ পিছতো কংগ্ৰেছত ধুমুহা আহিব বুলি সভাপতি ভূপেন বৰাই মন্তব্য কৰা কাৰ্য তীব্র কটাক্ষ বিজেপি বিধায়ক দিগন্ত কলিতাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰাহুল গান্ধীৰ বাবে দল এৰিছে বহুতে বুলি দিগন্ত কলিতাই কৰিলে দাবী নির্বাচন মূৰৰ ওপৰত নির্বাচনৰ গোটেই পরিবেশ ইতিমধ্যে দেখা গৈছে কিন্তু কংগ্রেসের পর মানুষ উলাই গিয়ে আছে নির্বাচন মূলর উপর যদিও কংগ্রেসত এটা টিকট লবলৈকে মানুষ নাই ইমানৰ পিছতো কংগ্রেসত ধুমুহা আহিব বলি সভাপতি ভূপেন বৰাই মন্তব্য করা কার্য তীব্র কটাক্ষ বিজেপি বিধায়ক দিগন্ত কলিতা কংগ্রেস দলতে ভূপেন হাজরিকা ডাঙরিয়ায় আজি যেনে ধরনের এক পরিবেশ সৃষ্টি করেছে আজি বিধায়কসকলক বিশ্বাসত লব পৰা নাই দলৰ মজিয়াত যিবিলাকে ঘটনা সংঘটিত হৈছে তাৰ ন্যায় আজি পোৱা নাই আজি দলৰ মজিয়াত আজি মহিলা কাৰ্যকৰ্তা যিটো ওপৰত যিটো নিৰ্যাতন বা মানসিক আজি তাৰ ক্ষেত্ৰত আজি অংকিতা দত্তহঁতে আজি ন্যায় পোৱা নাই এনেধৰণৰ কিছুমান পৰিৱেশে আজি কংগ্ৰেছৰ ভিতৰচৰটো সঁচাকৈয়ে দিকভ্ৰান্ত কৰি তুলিছে আর এই মন্তব্যের পিছতে ইতিমধ্যে জানাইছে যে নির্বাচন মূরর উপর যদি কংগ্রেসত এতিয়া টিকট লবলে মানুষ নাই কিয়া ইমানৰ পিছতো কংগ্রেসত ধুমুহা আহিব বলি সভাপতি ভূপেন বৰাই মন্তব্য করা কার্য তীব্র কটাক্ষ করেছে বিজেপি বিধায়ক দিগন্ত কলিতা দিগন্ত কলিতার কি মন্তব্য এই মুহূর্তে আগবঢ়াবলৈ বিচাৰি একদম মই মিডিয়াত দেখিছো আমার ফেসবুকত হোক বা কিন্তু যোগদান যে কংগ্রেস বিজেপিত করব সেটা মই জ্ঞাত নহয় আহিলে খুব ভাল কথা মুখ্যমন্ত্রী ডাঙরে কালি কৈছে যে আমি ভাল ভাল মানুহবিলাক আনিব বিচাৰিছোঁ আৰু কংগ্ৰেছতো এতিয়া প্ৰায় মানুহ নোহোৱাই হৈ গৈছে আজি উজনি ভাঙি চুৰমাৰ হৈ গ'ল বৰাক ভাঙি চুৰমাৰ হৈ গ'ল নামনি চুৰমাৰ হৈ গ'ল আজি সেই দলটোত আমি আছিলোঁ দুখৰ কথা যে সেই দলটোত আজি সাংসদত প্ৰাৰ্থিত্ব ল'বৰ কাৰণে এটা সময়ত হেতা ওপৰৰ পৰা দলটোত আজি মানুহ পলাই থাকিব লগা হৈছে মোক টিকেট নেলাগে এই পৰ্যায়লৈ গৈছে আৰু ইয়াৰ গোটেই কাৰণটো ৰাজ্যত ভূপেন বৰা আৰু কেন্দ্ৰত ৰাহুল গান্ধী একদম ক্লিয়াৰ এইবিলাক যেতিয়ালৈকে তেওঁলোকে নিজকে আত্মমন্থন নকৰিব নিজকে আত্মসমালোচনা নকৰিব এই দলটো কেতিয়াও ভৱিষ্যতে অনাগত দিনত আৰু ভাৰতবৰ্ষত হওক অসমত শাসন কৰিব নোৱাৰিব অনাগত দিনত কংগ্ৰেছে আৰু কেতিয়া শাসন কৰিব নোৱাৰে বুলি এইধৰণে শাসক পক্ষৰ পৰা আহিছে তীব্ৰ বাক্যবাণ ইফালে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱায়ো কংগ্ৰেছক আক্ৰমণৰ লক্ষ্য কৰি লৈছে কংগ্ৰেছৰ ধুমুহা আহিয়ে আছে আৰু বেলেগ ধুমুহা আহিবলৈ বাকী নাই বুলি কটাক্ষ কৰিছে মন্ত্ৰীগৰাকীয়ে কংগ্ৰেছ দিল্লীত গান্ধী কোম্পানী আৰু অসমত তৰুণ গগৈ কোম্পানীয়ে চলাই আছে বুলি মন্তব্য কৰিছে জয়ন্ত মল্ল বৰুৱাই আমাৰ যিখিনি দলীয় মুখ্য কাৰ্যকৰ্তা আছে যিসকলক আমি লগ কৰাৰ দলে নিৰ্দেশনা দিছে সেই সকলোখিনিক আজি যোৰহাটত মই লগ পাম কংগ্ৰেছ দলততো ধুমুহা আহিয়ে আছে সেইকাৰণে গোটেই ভাঙি ছিঙি নোহোৱা হৈছে তাততো আৰু বেলেগ তেওঁলোকে কেৱল এতিয়া অন্ততঃ মানি লৈছে যে ধুমুহা আহিছে কংগ্ৰেছ দলত ধুমুহা আহি আছে কংগ্ৰেছ দলৰ ফালে আহিছে ধুমুহাটো তেওঁ নিজে মানি লৈছে যে ধুমুহা আহিছে গতিকে তেওঁলোকৰ ধুমুহাত তেওঁলোক সকলো ভাঙি ছিঙি নোহোৱা হৈ যাব তাৰ কাৰণে আমাৰ শুভেচ্ছা থাকিব ইমানেই এতিয়া অসমত গৌৰৱ গগৈ আৰু দিল্লীত ৰাহুল গান্ধী তেওঁলোকৰ এইটোৱেই মটিভ যে তেওঁলোক দুজনৰ অসমত তৰুণ গগৈ এণ্ড হিজ ছান প্ৰাইভেট লিমিটেড এনেকুৱা ধৰণৰ এটা অৰ্গেনাইজেশ্যন চলিব লাগে দিল্লীত গান্ধী নেহৰু ফেমিলি এণ্ড ছান ফেমিলিৰ এটা মানে কোম্পেনী চলিব লাগে ইমানেই কথা এতিয়া আপোনালোকে যদি বদৰুদ্দিন আজমল ওৱেইচি এইবিলাকৰ পৰা সেই ধৰণৰ কথাবিলাক আশা কৰে কেনেকৈ হ'ব তেওঁলোকৰতো গোটেই ব্যৱস্থাটো এইটো যে তেওঁলোকে মুসলমান সমাজক অশিক্ষিত কৰি ৰাখিব খোজে মুসলমান সমাজক পিছ পেলাই ৰাখিব খোজে মুসলমান সমাজক নাৰীসকলক অন্য সামগ্ৰীৰ দৰে ব্যৱহাৰ কৰিব বিচাৰে এওঁলোকৰ তেওঁলোকৰ সেইটোৱেই মটিভ কেৱল ওৱেইচি ডাঙৰীয়াই যিটো প্ৰতিক্ৰিয়া কৰি ক'ব বিচাৰিছে তেওঁ এটা ভুল ব্যাখ্যা দিছে কেৱল আমাৰ কথাটো হ'ল যে যিসকলে বিয়া পাতিব তেওঁলোকে স্পেচিয়েল মেৰেজ এক্টত ৰেজিষ্ট্ৰেশ্যন কৰাব লাগে আৰু এতিয়া চাৰিওফালে দেখা গৈছে পৰিৱেশ মহাসংগ্ৰামৰ
মহাসংগ্রাম আরম্ভ হয়ে গেছে, চূড়ান্ত হব পাঁচটা সমষ্টির প্রার্থী তালিকা। গুরুত্বপূর্ণ খবর, গুয়াহাটীত চর্চাত আছে সর্বানন্দ সোনোয়ালের নাম, কুইনুজার নাম, রানা প্রতাপ কলিতার নাম, মেয়র মৃগেন হরণীয়াও আছে দাবিদার হিসাবে। মেয়র মৃগেন হরণীয়া মুখপাত্র উর্মি ডেকাকে ধরে বিশ জনের আবেদন গুয়াহাটির বাবে। করিমগঞ্জ শীর্ষত আছে মুন স্বর্ণকরের নাম, কুইনুজা প্রার্থিত্ব বঞ্চিত হলে একমাত্র মহিলা প্রার্থী হব মুন স্বর্ণকার। কামাখ্যা প্রসাদ কাসা রাজ্যসভার পর লোকসভালে অনার একটা যোজা এটাও চলিছে, যেহেতু বর্তমান রাজ্যসভার সাংসদ কিন্তু এটা প্রত্যক্ষ নির্বাচনী যুজত অবতীর্ণ করার এনে ধরনের যোজা এটাও চলা দেখা গেছে। কাজিরঙা সমষ্টিত চর্চাত আছে দীপ্লু রঞ্জন শর্মার নাম, কাজিরঙাত চর্চাত আছে দীপ্লু রঞ্জন শর্মা। দলীয় বিষয় বাবদ আছে বরপেটা সমষ্টি, অগপগিরি দিয়া সিদ্ধান্তই হব পারে আজির বৈঠকত চূড়ান্ত। শিক্ষাবিদ রঞ্জিত ডেকা হব পারে বরপেটার প্রার্থী, বরপেটার প্রার্থী শিক্ষাবিদ রঞ্জিত ডেকা হব পারে, হয়তো বরপেটা আসন অগপক এড়ি দিব পারে এই মুহূর্তের সে একটা খবর। কিন্তু বাকি কেটা সমষ্টির যবর মহাসংগ্রামের পরিবেশ, মহাসংগ্রাম ইতিমধ্যে আরম্ভ হয়ে গেছে আর প্রত্যেক রাজনৈতিক দলে নিজ নিজ যার্থী প্রার্থী তালিকা ব্যস্ত হয়ে পড়া দেখা গেছে। কিন্তু এই মুহূর্তের ডর খবর কোন হব পারে প্রার্থিত্ব প্রত্যাশী মুখ কোন সমষ্টির চূড়ান্ত হব পাঁচটাক সমষ্টির প্রার্থী তালিকা সম্ভবত কাইলে ঘোষণা হব পারে পাঁচটা সমষ্টির প্রার্থী তালিকা। এই পাঁচটা সমষ্টির ভিতর প্রথমে যদি কম গুয়াহাটির কথা, বিশগী আবেদন করেছে চর্চাত আছে গুয়াহাটির সর্বানন্দ সোনোয়ালের নাম, সর্বানন্দ সোনোয়ালের নাম কেন্দ্রমন্ত্রী সর্বানন্দ সোনোয়াল হয়তো গুয়াহাটির ক্যান্ডিডেট হব পারে, কুইনুজা বর্তমানের গুয়াহাটির সাংসদ টিকিট দিয়া হবনে পুনের কিন্তু দাবিদার বা আছে এই গোটেই ছবিখনত অন্যতম দাবিদার টিকটর রানা প্রতাপ কলিতা। ইফালে মেয়র মৃগেন হরণীয়া মুখপাত্র উর্মি ডেকাকে ধরে বিশ জনের নাম ইফালে করিমগঞ্জ শীর্ষত আছে কিন্তু মুন স্বর্ণকারের নাম, কুইনুজা যদি প্রার্থিত্ব বঞ্চিত হলে তেনহলে একমাত্র মহিলা প্রার্থী হব কিন্তু মুন স্বর্ণকার। ইফালে কামাখ্যা প্রসাদ আসা রাজ্যসভার সাংসদ কিন্তু রাজ্যসভার পর লোকসভালে অনার অর্থাৎ লোকসভা নির্বাচনত নমার তেনেকা ধরনের একটা প্রস্তুতিও বিজেপিয়ে করেছে। কাজিরঙা সমষ্টিত চর্চাত আছে দীপ্লু রঞ্জন শর্মার নাম, আরম্ভণির পর দীপ্লু রঞ্জন শর্মার নামটা খুব চর্চিত হয়ে আছে কাজিরঙার বাবে। আর বরপেটা আসন অগপক এড়ি দিয়ার সিদ্ধান্ত আজির বৈঠকতে লওয়া হব পারে, বৈঠক অর্থাৎ দিল্লির বৈঠকের কথা কইছো। আর দিল্লিলে যাওয়া মুহূর্ত সভাপতি আর মুখ্যমন্ত্রী একখন বিমানত গেছে, বিমানতো দুইজন ব্যস্ত কিন্তু বিশেষ কামত, হাতত কিবা গুরুত্বপূর্ণ নথি লো আলোচনাত ব্যস্ত মুখ্যমন্ত্রী আর সভাপতি। হয়তো দিল্লিমুখী বিমানত তাত আলোচনা করেছে লোকসভা নির্বাচনের প্রার্থী তালিকা সম্পর্কে, এখন বিশেষ ছবি দুইগী গেছে একলগে দিল্লিলে যাওয়া মুহূর্ততে। আর দিল্লিলে যাওয়া যে মূল উদ্দেশ্য সেয়াই হয়েছে এই প্রার্থিত্ব কেন্দ্রিক আলোচনা বা প্রার্থী কাক দিয়া হব, প্যানেল ইতিমধ্যে প্রস্তুত করা হয়েছে এই চৈধ্যটা সমষ্টির বারোটা সমষ্টির প্যানেল বিশেষভাবে বিজেপিয়ে প্রস্তুত করেছে, দুজন দুজনক দায়িত্ব প্রত্যেক সমষ্টির বাবে দিয়া হয়েছিল। প্রত্যেক লোকসভা আসনের বাবদ বিজেপিয়ে বারোখন আসনত দুজনক লোক দুজনক নেতাও আছে বিধায়ক সাংসদ মন্ত্রী ভাগে ভাগে দায়িত্ব ভগাই দিছিল আহ্বায়ক আর সহ আহ্বায়ক হিসাবে কথা পাতিছে জ্যেষ্ঠ কার্যকর্তাসকলের সঙ্গে। আর ইতিমধ্যে তালিকায় মুখ্যমন্ত্রীর হাতত বা তালিকা এটা ইতিমধ্যে দিল্লি পাইছেগৈ। দিল্লি যাওয়া মুহূর্তত সভাপতি আর মুখ্যমন্ত্রী একখন বিমানত গেছে কিন্তু, আর বিমানত দুইগীক বা বিশেষ একটা কামত সম্ভবত ইয়া ব্যস্ত। আর যখন ছবি দেখা গেছে বিমানতো করবা দুজন বিশেষ আসলতে কাম জিকা হয়েছে প্রার্থিত্ব কেন্দ্রিক আলোচনা নাকি, হাতত কিবা গুরুত্বপূর্ণ নথি লই এই আলোচনা মিলিত হয়েছে মুখ্যমন্ত্রী আর সভাপতি। হাতত কিন্তু গুরুত্বপূর্ণ কিছু নথিপত্র আছে, গুরুত্বপূর্ণ নথি লো আলোচনায় ব্যস্ত হয়ে আছে অর্থাৎ ইয়া বিমানের ভিতর দৃশ্য। হয়তো দিল্লিমুখী বিমানত একালগে আলোচনা করেছে লোকসভা নির্বাচনের প্রার্থী তালিকা সম্পর্কে, সেয়াও হব পারে। আজি নতুন দিল্লির বিজেপির মুখ্য কার্যালয়ত সহ দেশের বিজেপি শাসিত আঠখন রাজ্যের মুখ্যমন্ত্রী তথা রাজ্যিক নেতৃত্বের কোর কমিটির বৈঠক অনুষ্ঠিত হব। আর উত্তরাখণ্ড মধ্যপ্রদেশ গুজরাট ঝাড়খণ্ডের আন তিন রাজ্যের নেতৃত্বের হব কোর কমিটির বৈঠক। এই কোর কমিটির বৈঠকতে এক সিদ্ধান্ত লওয়া হব পারে। আজি এই যে বৈঠক বিজেপি শাসিত আঠখন রাজ্যের মুখ্যমন্ত্রী তথা রাজ্যিক নেতৃত্বের কোর কমিটির বৈঠক আছে। রাজ্যিক নেতৃত্ব অর্থাৎ মুখ্যমন্ত্রী ইতিমধ্যে গেছে দিল্লিলে, নতুন দিল্লি যে বিজেপির মুখ্য কার্যালয়ের বৈঠক এই বৈঠকখন ভাগ লওয়ার উদ্দেশ্যে রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতাও রওনা হয়েছে মুখ্যমন্ত্রীর সঙ্গে একলগে। মাত্র কিছু মুহূর্ত পূর্বে আমি সেই ফটোগ্রাফ আপনার দেখাইছো, উত্তরাখণ্ড মধ্যপ্রদেশ গুজরাট আর ইফালে ঝাড়খণ্ড আন তিন রাজ্যের নেতৃত্বের সঙ্গে কোর কমিটির বৈঠক আছে।
আছে আর এই বৈঠকতে আট রাজ্যের লোকসভা নির্বাচনের প্রার্থী চূড়ান্ত হওয়ার পূর্ণ সম্ভাবনা আছে। বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডার সভাপতিত্ব হবলিয়া বা সভাপতিত্বতে অনুষ্ঠিত হবলীয় বৈঠকত উপস্থিত থাকিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ, রাষ্ট্রীয় সাধারণ সম্পাদক বি এল সন্তোষ। আর ইয়ার পূর্বে শনিবারে লোকসভা নির্বাচনের পাঁচ রাজ্যের প্রার্থী বাছনি সন্দর্ভত বিজেপির কোর কমিটির বৈঠক এখন বহিছিল। এই বৈঠক খুব গুরুত্বপূর্ণ আলাপ আলোচনা হয়েছে। এই বৈঠকতে প্রতিখন রাজ্য সন্দর্ভত পৃথকে পৃথকে আলাপ আলোচনা করা হয়েছিল শনিবার বৈঠকত। আর আজির বৈঠকে হয়তো বিজেপির প্রার্থী নির্বাচন সন্দর্ভত চলি থাকা যে গুণাগথা, সেই গুণাগথার অন্ত পেলা এখন চূড়ান্ত তালিকা পোহরলৈ আহিব আর খুব শীঘ্রে সেই তালিকাখন ঘোষণা হবলে গৈ আছে বুলিয়ে জানিব পৰা গৈছে। আসলতে আটখন রাজ্যের বিজেপি শাসিত আটখন রাজ্য, এই আটখন রাজ্যের ভিতর অসম আছে, অসম, উত্তরাখণ্ড, ইফালে মধ্যপ্রদেশ, অসম, উত্তরাখণ্ড, মধ্যপ্রদেশ, গুজরাট, লগতে ঝাড়খণ্ড আর আন তিনখন রাজ্য। কোর কমিটি এই রাজ্যকেইখনের নেতৃত্বর সহ বৈঠকত বহিব আর গৃহমন্ত্রী উপস্থিত থাকিব, লগতে রাষ্ট্রীয় সাধারণ সম্পাদক বি এল সন্তোষ উপস্থিত থাকিব আর লগতে জে পি নাড্ডা উপস্থিত থাকিব এই বৈঠকখনত। রাষ্ট্রীয় সভাপতি জে পি নাড্ডার সভাপতিত্বত এখন বৈঠক অনুষ্ঠিত হব আর ইয়ার পূর্বে শনিবারের লোকসভা নির্বাচনের পাঁচ রাজ্যের প্রার্থী বাছনি সন্দর্ভত বিজেপির কোর কমিটির এখন গুরুত্বপূর্ণ বৈঠক বহিছিল। দলের দিনে নিশায় কাম করছো, টিকট দিবলৈ দলক অনুরোধ জানাইছো। ডিব্রুগড় লোকসভা সমষ্টির প্রার্থিত্বক লৈ এই গুরুত্বপূর্ণ মন্তব্য করেছে রামেশ্বর তেলিয়ে। আশা আর আটশায় রামেশ্বর তেলিক বিরোধিতা করে থাকার সন্দর্ভত প্রতিক্রিয়া প্রকাশ করে নির্বাচনের সময়ত এইবর চলে বলে তেওঁ মন্তব্য করেছে। লোকসভা সমষ্টিটোত যোনে নুঠক 100% জিকিব আর আগতক বেশি ভোটত জিকিব আর নরেন্দ্র মোদী ডাঙরিয়া ভারতের প্রধানমন্ত্রী হবই তৃতীয়বার। আর নিশ্চয় ইলেকশন সময় বহুত মানুষ টিকেটও বিচারে, বহুত ধরনের কথাও আহে, এনেকা নহয়। আর সেই কারণে ময়ও এজন পার্টির ইতিমধ্যে মই কৈছো যে পার্টির এজন পুরোনা কার্যকর্তা, মই কলো 98ত মই পার্টিতে আহিছিলো, পাঁচবার ইলেকশন খেলিছো, চারিবার জিকিছো, আপনাদের আশীর্বাদ এবার হারিছো। আর নিশ্চয় এবারও মোর ফালপা পার্টিক মই অনুরোধ জানাম যে এবারও মোক প্রার্থিত্ব দিব লাগে বলে। আর নিশ্চয় আমার পার্টির কার্যকর্তাসকল যথেষ্ট কষ্ট করেছে, বহুত কাম হয়েছে ডিব্রুগড় লোকসভা সমষ্টিত। তার উদাহরণ মোট পিছফাল থাকা অফিসটোয় প্রমাণ। আজি 20 লাখ টাকা দিয়ে আজি আমি ডিব্রুগড় সমষ্টির টিংরাই যেটা আমার মন্ডল বলে কোয়া হয় তার একটা সুন্দর একটা কার্যালয় আজি আমি উদ্বোধন করেছো। মন্ত্রিত্ব বা প্রার্থিত্বর কথা নাই, আমি দলের আদর্শত কাম করো, দলের সিদ্ধান্তর বিরুদ্ধে না যাও, দলে যা প্রার্থিত্ব দিব তেওঁকে অধিক ভোটত জয়লাভ করাবলৈ চেষ্টা করিম। লোকসভা নির্বাচনত গুয়াহাটির প্যানেল প্রার্থীর সন্দর্ভত এই মন্তব্য করলে মন্ত্রী পরিমল শুক্লবৈদ্যয়। আর ইফালে আন একটা লক্ষণীয় দিক হয়েছে যে মন্ত্রী নন্দিতা গার্লোসা তেওঁক দিল্লীলৈ তলব করা হয়েছে। নন্দিতা গার্লোসা তেওঁক দিল্লীর নেতৃত্বই বিজেপির মাতি পঠিয়াইছে। ডিফু সমষ্টির সম্ভাব্য প্রার্থী নন্দিতা গার্লোসা, নন্দিতা গার্লোসার নাম কিন্তু ডিফুর প্রার্থী হব বা ডিফুর পর দলে টিকট দিব বলেই চর্চাত আছে বিগত আজি কেটামান দিন ধরে। আর ডিফু সমষ্টির সম্ভাব্য প্রার্থী হব গৈ আছে নেকি নন্দিতা গার্লোসা, কেন ইতিমধ্যে দিল্লীলৈ তলব করা হয়েছে। দিল্লীলৈ উড়া মারিছে নবদলে, লগতে দিলীপ শইকীয়া, এতিয়া দিলীপ শইকীয়াও দিল্লীলৈ উড়া মারিছে। দিলীপ শইকীয়া পুনর্বার টিকট দিয়া হব সম্ভবত নে নহয়, দলে কোনোবা নতুন চিন্তা চর্চা করেছে নেকি, কিন্তু দিল্লীলৈ মাতি যেহেতু পঠোৱা হয়েছে সম্ভবত টিকট দিয়া হব। আর একধরনের নবদলে, নবদলেকো দিল্লীয়ে মাতি পঠিয়াইছে। ইতিমধ্যে কেইবাটাও সমষ্টির যিকেইখন মুখর কথা চর্চাত আছে গুৱাহাটীৰ যি কথা, গুৱাহাটীৰ পৰা যদি আৰম্ভ কৰা যায়, গুৱাহাটীত সৰ্বানন্দ সোণোৱালৰকে ধৰি বহুকেইগৰাকীৰ নাম চৰ্চাত আছে। আনহাতে কামাখ্যা প্ৰসাদ ৰাছা, তেওঁ ক'ৰবাত লোকসভালৈ নিয়াৰ, ৰাজ্যসভাৰ তেওঁ সাংসদগৰাকীক লোকসভালৈ নিয়াৰ তেনেকুৱা কিবা বিশেষ যুঁজা তেনেকুৱা কৰিব পাৰে নেকি, প্ৰাৰ্থী কাক দিব, প্রার্থিত্ব কেন্দ্রিক এই কথা বতরাবর চলি আছে। আর দিল্লীত আজি গুরুত্বপূর্ণ আলোচনার এই যেখানে সময় তাত, অর্থাৎ তাত খিরাং হওয়ার লগালগ খুব শীঘ্রে প্রার্থী ঘোষণা করা হব। আর প্রথমে প্রথমে পাঁচটা পাঁচখন
পাঁচটা সমষ্টিৰ সম্ভৱতঃ ঘোষণা কৰা হ'ব পাৰে। কিন্তু এই মুহূৰ্তত আমি পোনে পোনে নন্দিতা গাৰ্লছক যিহেতু দিল্লীলৈ তলব কৰা হৈছে, প্ৰাক্তন মন্ত্ৰী নৱদোলেক মাতি পঠিওৱা হৈছে, দিলীপ শইকীয়া গৈছে, এই মুহূৰ্তত আমি জানিম অধিক কথাখিনি আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ সৈতে। বিজু কুমাৰ ডেকা, নন্দিতা গাৰ্লছক যিহেতু মাতি পঠিওৱা হৈছে, তাৰ পৰা কিবা অনুমান কৰিব পাৰি নেকি যে নন্দিতা গাৰ্লছক টিকট দিয়া হ'ব পাৰে দিল্লীলৈ, বা দিল্লী নেতৃত্বই যিহেতু মাতি পঠিয়াইছে? হয়, নন্দিতা গাৰ্লছক নতুন দিল্লীলৈ কেন্দ্ৰীয় নেতৃত্বই মাতি নিয়াটোৱে এটা বিশেষ ৰহস্যৰ সৃষ্টি কৰিছে। আচলতে তেওঁক ডিফু সমষ্টিৰ পৰা টিকট দলীয়ভাৱে দিবনে নিদিয়ে সেই লৈ চৰ্চা চলিছে। আৰু তাৰ মাজতে আমাৰ হাতত কেতবোৰ তথ্য আহিছে যে কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ তৰফৰ পৰা অনুৰোধ জনোৱা হৈছে কেন্দ্ৰীয় নেতৃত্বক যে অমৰ সিং নামৰ এগৰাকী নেতা তেওঁলোকৰ আছে আৰু সেইগৰাকীকে এইবাৰ ডিফু সমষ্টিৰ পৰা প্ৰাৰ্থী প্ৰক্ষেপ কৰিব লাগে। তাৰ মাজত নন্দিতা গাৰ্লছক হঠাতে আজি পুৱাৰ ভাগত নতুন দিল্লীত উপস্থিত হৈছে কেন্দ্ৰীয় নেতৃত্বৰ তলবৰ ভিত্তিত, সেই লৈ বিশেষ চৰ্চা আৰম্ভ হৈছে। কিন্তু এই মুহূৰ্তত মই জনাব বিচাৰিম যে প্ৰথমতে 3 বজাত বিজেপিৰ মুখ্য কাৰ্যালয়ত আজি কোৰ কমিটিৰ বৈঠকখন অনুষ্ঠিত হোৱাৰ কথা আছিল, কিন্তু সেইখন এঘণ্টা পিছুৱাই দিয়া হৈছিল 4 বজাত। কিন্তু 4 বজাতো বৈঠকখন অনুষ্ঠিত নহ'ল, 5 বজাত ইতিমধ্যে আৰম্ভ হৈছে বুলি আমাৰ হাতত তথ্য আহিছে যে জে পি নাড্ডা ৰাষ্ট্ৰীয় সভাপতিগৰাকীৰ অধ্যক্ষতাত কোৰ কমিটিৰ বৈঠকখন অনুষ্ঠিত হৈছে, এই মুহূৰ্তত আৰম্ভ হৈছে। আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল সেই বৈঠকত উপস্থিত আছে, আৰু ঠিক একেদৰে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকী তাত উপস্থিত আছে, বিজেপিৰ ৰাষ্ট্ৰীয় সাংগঠনিক সম্পাদক বি এল সন্তোষো তাত উপস্থিত আছে, আৰু অসমৰ প্ৰভাৰী বৈজয়ন্ত জে পাণ্ডা এই বৈঠকত উপস্থিত আছে, আৰু অসমৰ সাংগঠনিক সম্পাদক ৰবীন্দ্ৰ ৰাজু উপস্থিত আছে। এতিয়া কথা হ'ল, যোৱাকালি দিনটোৰ ভাগত 24 ঘণ্টাৰ ভিতৰত 12টা লোকসভা সমষ্টিত যি আহ্বায়ক আৰু সহ আহ্বায়ক নিয়োগ কৰিছিল বিজেপিৰ তৰফৰ পৰা, সেইসকলে যি প্ৰাৰ্থীৰ তালিকা প্ৰস্তুত কৰিছিল, সাম্ভাব্য প্ৰাৰ্থীৰ তালিকা, সেইখিনি যোৱা নিশা মুখ্যমন্ত্ৰী আৰু সভাপতি ভৱেশ কলিতাই নিশা 2 বজালৈকে সেইসমূহ শ্বৰ্টলিষ্ট কৰিছিল, ব্যস্ত থাকিল। তাৰপাছত আজি পুৱাৰ ভাগত তেওঁলোক নতুন দিল্লীত গৈ উপস্থিত হৈছে। অসম ভৱনত তেওঁলোকে আন এখন বৈঠকত মিলিত হৈছিল প্ৰায় 1 বজাত। তাৰ পাছত দ্বিতীয়খন বৈঠক এই মুহূৰ্তত আৰম্ভ হৈছে বিজেপিৰ মুখ্য কাৰ্যালয়ত। আৰু এতিয়া কথা হ'ল, সৰ্বানন্দ সোণোৱাল তেওঁক এবাৰ লোকসভাত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ বাবে দলে হেঁচা দিছে, আৰু সেই হিচাপত তেওঁ গুৱাহাটীৰ নামটো চৰ্চাত আছে, কিন্তু একেলগে তেওঁ বিচাৰি একেদৰে তেওঁ বিচাৰিছে কিন্তু লখিমপুৰ সমষ্টিটো, এই বিষয় লৈ পেলাই এতিয়াও সিদ্ধান্ত হোৱা নাই। কিন্তু লোকসভা নিৰ্বাচনত এইবুলি সৰ্বানন্দ সোণোৱাল যে প্ৰাৰ্থী হ'ব সেইটো খাটাং হৈ গৈছে। ঠিক একেদৰে প্ৰাক্তন বিজেপিৰ সভাপতি ৰঞ্জিত দত্ত, প্ৰাক্তন মন্ত্ৰীও আছিল তেওঁ, বৰ্তমানৰ বিহালীৰ বিধায়ক, তেওঁৰ নামটো চৰ্চাত আছে শোণিতপুৰ সমষ্টিৰ বাবে। ডিব্ৰুগড়ত ৰামেশ্বৰ তেলীৰ নামটো উচ্চাৰিত হৈছে তেওঁৰ নাম, আৰু ঠিক গুৱাহাটী সমষ্টিত কিন্তু যদি সৰ্বানন্দ সোণোৱালে নেখেলোঁ বুলি কয়, যদি লখিমপুৰত খেলে তেতিয়াহ'লে এই সমষ্টি গুৱাহাটী সমষ্টিটোত হয়তো কুইন উজাই পুনৰ লাভ কৰিব পাৰে, নহ'লে আৰ পি কলিতা অৱসৰপ্ৰাপ্ত লেফটেনেণ্ট জেনেৰেল তেওঁ পোৱাৰ সম্ভাৱনা আছে। দৰং ওদালগুৰিতে যিটো সমষ্টিৰ কথা চৰ্চাত আছিল যে এইবেলি সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত চিটিং সাংসদ দিলীপ শইকীয়া পাবনে নাই, সেই চৰ্চা চলি আছিল, যদিও দিলীপ শইকীয়াকে পুনৰ সেই সমষ্টিটোত প্ৰক্ষেপ কৰাৰ পঠিয়াইছে দিল্লীয়ে, লগতে নৱদলে সেই দিশৰ পৰা কি অনুমান কৰিব পাৰি, বিজু মাজতে সুধিম। হয়, বিষয়টো এনেধৰণৰ যে আচলতে সকলোকে তাত মাতি পঠাইছে বুলি এই মুহূৰ্তত কৈ দিব নোৱাৰি, বহু লোক এনেধৰণৰ নেতাও আছে, বহু মন্ত্ৰী আছে বা বিধায়ক আছে যিসকলে আচলতে নিজৰ নিজৰ সমৰ্থিত বা প্ৰিয় এগৰাকী প্ৰাৰ্থীক টিকট দিয়াৰ দাবীত তেওঁলোকে নতুন দিল্লীত বাহৰ পাতিছে, বহু সংখ্যক বিজেপিৰ নেতা বিধায়ক সাংসদে বাহৰ পাতিছে। কিন্তু যিখন কোৰ কমিটিৰ বৈঠক, সেই কোৰ কমিটিৰ বৈঠকত কেৱল মাত্ৰ অসমৰ নিৰ্বাচন কমিটিৰ সদস্যসকলে তাত উপস্থিত থাকিব, বাকীসকল তাত উপস্থিত থকাৰ কোনো কথা নাই। আৰু এই কোৰ কমিটিৰ বৈঠকত যিখন হেডকোৱাৰ্টাৰত অনুষ্ঠিত হৈছে বিজেপিৰ হেডকোৱাৰ্টাৰ, তাত কিন্তু নন্দিতা গাৰ্লছে তালৈকে যোৱা নাই। অসম ভৱনত এক সুকীয়াকৈ এখন বৈঠক অনুষ্ঠিত হৈছিল 1 বজাত, আজি সেইখন বৈঠকত বৈজয়ন্তজী পাণ্ডা আহিছিল, আৰু ৰবীন্দ্ৰ ৰাজু আহিছিল, অসমৰ মুখ্যমন্ত্ৰী ভৱেশ কলিতা সভাপতি তেওঁ উপস্থিত আছিল, তাক লৈ পেলাই সেই বৈঠকত কিন্তু মন্ত্ৰী পীযুষ হাজৰিকাও আছিল আৰু মন্ত্ৰী নন্দিতা গাৰ্লছ আছিলে। এই বৈঠকখনত কি সিদ্ধান্ত হৈছে সেই কথা এতিয়ালৈকে জানিব পৰা নাই, মুখ্যমন্ত্ৰীয়ে কোনো কথা স্পষ্ট কৰা নাই বা সাংবাদিকৰ সন্মুখত কোনো কথা কোৱা নাই। এতিয়া যোৰহাটত যিটো সমষ্টিৰ কথা, চিটিং এম পি বৰ্তমান দুৰ্ঘটনাত পতিত হৈ চিকিৎসাধীন অৱস্থাত আছে তপন কুমাৰ গগৈ, তেওঁকে পুনৰ সেই সমষ্টিৰ পৰা প্ৰক্ষেপ কৰাৰ কথা আমাৰ হাতত তথ্য আহিছে। কাজিৰঙা সমষ্টিটোত কামাখ্যা প্ৰসাদ তাছাৰ নামটো চৰ্চাত আছে, ৰাজ্যসভাৰ সাংসদগৰাকী
আৰু কুকুৰাজাৰটো কুকুৰাজাৰ ইউ পি পি এলক মিত্ৰ দলক এৰি দিব আৰু বৰপেটা সমষ্টিটো ৰঞ্জিত দাসক এৰি দিব। কিন্তু আজি এই বৈঠকখনত এই যিখিনি সম্ভাৱ্য প্ৰাৰ্থীৰ তালিকা মুখ্যমন্ত্ৰীয়ে লৈ গৈছে, সভাপতি ভৱেশ কলিতা তাত আছে, সেইখিনিত আলোচনা হ'ব। কিন্তু অহাকালি বিজেপিৰ যিখন চেণ্ট্ৰেল ইলেকশ্যন কমিশ্যনৰ বৈঠক অনুষ্ঠিত হ'ব, তাত সকলো সিদ্ধান্ত হ'ব। আৰু কালি আবেলিৰ ভাগত খুব সম্ভৱতঃ বিজেপিৰ ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰথমখন প্ৰাৰ্থীৰ তালিকা ঘোষণা হ'ব। প্ৰথমখন প্ৰাৰ্থী তালিকা কিমানজনীয়া প্ৰাৰ্থী তালিকা ঘোষণা কৰা হ'ব পাৰে লগতে সুধিম বিজু। আমাৰ হাতত যিখিনি তথ্য আছে, 176টা সমষ্টি বিজেপি প্ৰাৰ্থীৰ তালিকা অহা কাইলৈ আবেলিৰ ভাগত ঘোষণা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। তাৰ পূৰ্বে কিন্তু অনুষ্ঠিত হ'ব লাগিব বিজেপিৰ কেন্দ্ৰীয় নিৰ্বাচন আয়োগৰ নিৰ্বাচন কমিটিৰ যিখন বৈঠক, সেই বৈঠকখন কাইলৈ অনুষ্ঠিত হ'ব। আৰু সেই বৈঠকত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব যে 176টা সমষ্টিত কোন লোকক তাত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা যাব। আৰু তাতে অসমৰ 5টা সমষ্টিত প্ৰাৰ্থীৰ নামো তাত সন্নিৱিষ্ট হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু এই তালিকাখনত, প্ৰথম তালিকাখনত কেন্দ্ৰীয় মন্ত্ৰী, প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নামটো তাত সন্নিৱিষ্ট হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। হয়, নিশ্চয়কৈ। আৰু এই ধৰণে আচলতে বিজু কুমাৰ ডেকা, যিহেতু এই গোটেই ছবিখন লাহেকৈ এই ধৰণে পোহৰলৈ আহিছে, লক্ষণীয় হৈ পৰিব এই প্ৰথম তালিকাখনত কোনকেইটা সমষ্টিৰ অসমৰ প্ৰাৰ্থী ঘোষণা কৰে বিজেপি, আৰু লগতে সমান্তৰালকৈ এই সমষ্টিকেইটাত আচলতে কাক প্ৰাৰ্থিত্ব আগবঢ়ায়। নন্দিতা গাৰ্লছক দিল্লীলৈ তলব কৰা হৈছে, একেধৰণে দিলীপ শইকীয়াও দিল্লীত গৈছেগৈ আৰু নৱ দলেও দিল্লী অভিমুখে তেওঁ গৈছে। তেনে পৰিপ্ৰেক্ষিতত কিবা নতুন চিন্তা চৰ্চা দলীয় নেতৃত্বই কৰিছে নেকি, সেই ধৰণৰ কথা বতৰাবোৰো, অৰ্থাৎ এইখিনি সময়ছোৱাত প্ৰাৰ্থিত্ব বা দিয়া ঘোষণা কৰা বা প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰ ঠিক প্ৰাক মুহূৰ্তত এই গোটেই চৰ্চাবোৰ কিন্তু তুংগত উঠিছে। গুৱাহাটীত বিৰোধী ঐক্যমঞ্চৰ গুৰুত্বপূৰ্ণ বৈঠক, এইবাৰ খবৰ বিৰোধীৰ গুৱাহাটীত বিৰোধী ঐক্যমঞ্চৰ এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছে আৰু হোটেল লিলিত এখন বৈঠক বহিছে। বৈঠকত উপস্থিত আছে ভূপেন বৰা, দেৱব্ৰত শইকীয়া, কংগ্ৰেছৰ দুয়োগৰাকী নেতা উপস্থিত থকাৰ উপৰি ৰকিবুল হুছেইন আছে উপস্থিত, আৰু লগতে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ আছে। ইফালে চি পি আই এমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰেও অংশগ্ৰহণ কৰিছে, অজাপৰ লুৰিণজ্যোতি গগৈ আছে, জগদীশ ভূঞা আছে বৈঠকখনত, অজিত কুমাৰ ভূঞা আছে। লগতে বৈঠকত এই ধৰণে এই গোটেইকেইটা দলে অংশগ্ৰহণ কৰিছে বিৰোধী ঐক্য গোটৰ বা ঐক্য মঞ্চৰ এখন বৈঠক। বৈঠকত অংশগ্ৰহণ কৰিছে আপ আৰু তৃণমূল কংগ্ৰেছৰ প্ৰতিনিধিয়ে। এটা সেয়াও লক্ষণীয় কিয়নো আপে ইতিমধ্যে তিনিটাকৈ সমষ্টি শোণিতপুৰ, ডিব্ৰুগড়, গুৱাহাটীৰ বাবে ইতিমধ্যে তেওঁলোকে প্ৰাৰ্থী ঘোষণা কৰিছে। এইখন বৈঠকত কিন্তু আপ আছে উপস্থিত, তৃণমূল কংগ্ৰেছৰ প্ৰতিনিধিও এইখন বৈঠকত উপস্থিত আছে। অখিল গগৈৰ প্ৰতিক্ৰিয়া আহিছে, আমি এই মুহূৰ্তত আগবঢ়াইছোঁ দৰ্শকৰ বাবে। বিৰোধিতা কৰি আহিছে আৰু আমাৰ লগত থকা সকলো দলেই এই জাতিধ্বংসী কাৰ বিৰোধিতা কৰি আহিছে। ই সংবিধান বিৰোধী আৰু ই জাতিদ্ৰোহীৰ এখন আইন। গতিকে সেই আইনখনক আমি এতিয়া বলবৎ কৰিবৰ সময়ত কি ধৰণে প্ৰতিহত কৰিব পাৰোঁ, তাৰ বিৰুদ্ধে কেনেকৈ ৰাইজক সজাগ কৰিব পাৰোঁ, সচেতন কৰিব পাৰোঁ, ঐক্যবদ্ধ কৰিব পাৰোঁ, আৰু একেলগে বিৰোধী পক্ষই কেনেকৈ মাত মাতিব পাৰোঁ, তাৰ কাৰণে আজি আচলতে আমি লগ হৈছোঁ। ৰাণা গোস্বামীৰ বিষয়টো ল'ব বিচাৰিছোঁ আপোনাৰ পৰা, যে এই ৰাণা গোস্বামী মোৰ পাৰ্টিৰ মানুহ নেকি? তেতিয়া সেইটো কংগ্ৰেছে ক'ব। লাহে লাহে মোৰ হিউমেন নেচাৰৰ ওপৰত জ্ঞানৰ সীমাৰ পৰিধি বাঢ়ি বাঢ়ি গৈ আছে, বুজি পোৱাত, চিনি পোৱাত এতিয়া জ্ঞান বৃদ্ধি পাইছে। আৰু মই বেছি কথা এতিয়া ক'ব বিচৰা নাই, সময় আছে সব কথা ক'ম, কিছুমান কথা মংগলদৈত গৈ কৈছোঁ। মই অলপ দিনৰ আগতে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াক জ্যোতি চিত্ৰবনৰ লগ পাইছিলোঁ। তেতিয়া মই তেখেতক কৈছিলোঁ যে আমাৰ দলৰ পৰা ডাঙৰ ডাঙৰ নেতাবিলাক আপোনালোকে লৈ যায়, নি পেলাই বৰ আলৈ থানি কৰে, বাজপেয়ী ভৱনত আপোনালোকে থিয় কৰাই থয় মঞ্চত। মই আজি আকৌ বিজেপিক ক'ম, যদি ৰাণা গোস্বামী ডাঙৰীয়াক নিয়াৰ কথা ভাবিছে, আপোনালোকে নি পেলাই আলৈ থানি নকৰিব। ৰাজনৈতিক দলবিলাক নদীৰ নিচিনা, নদী যেনেকৈ বাৰিষা উফন্দি উঠে, খৰালি অলপ শুকাই যায়, সব ৰাজনৈতিক দল আপুনি লক্ষ্য কৰিব, নদীৰ নিচিনাকৈ বাৰিষা উফন্দি খৰালি শুকায়। বিজেপিও শুকাইছিলে 11 চনত, 5 জন বিধায়ক আহিছিলে, AGP অফিচটো কোনোবাই বিবাহ ভৱন হ'ব বুলি কৈছিলে, আপোনালোকে নিশ্চয় এইবিলাক মনত আছে। AGP অফিচকো ভৱিষ্যতবাণী হৈছিলে বিবাহ ভৱন হ'ব,
বিজেপি শিপাও ভালিলো বুলি কৈছিলে। পাঁচজন এম এল এ যেতিয়া কুকুৰ মেকুৰী আনিছো বুলি কৈ বেলেগ দললৈ গাড়ীত উঠাই উঠাই আনিছিলে, তেতিয়া কৈছিলে যে শিপাও ভালিলো। গতিকে বিভিন্ন বাণী প্ৰচাৰ অপপ্ৰচাৰ থাকিব। আমি আমাৰ দলৰ প্ৰাক্তন সভাপতি, প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী পৱন সিং ঘাটোৱা ডাঙৰীয়াৰ নেতৃত্বত যোৰহাটলৈ আমাৰ দুই দিনতে এটা দল যাব। সেই দলটোৱে পৰ্যালোচনা কৰিব যে আমাৰ ৰাণা গোস্বামী ডাঙৰীয়াৰ অনুপস্থিতিত যোৰহাটৰ সেই বৃহত্তৰ অঞ্চলটোত আমাৰ দলে আগন্তুক সময়ত আমাৰ ৰাজনীতি, দলৰ শক্তি, সাংগঠনিক ভেটি কি ধৰণে আগবঢ়াই নিব, এইখিনি ঘাটোৱা ডাঙৰীয়া কমিটিৰ প্ৰতিবেদনৰ পিছত মই আপোনালোকক জনাম। মইতো ক'লোৱেই, আমি লাভ লোকচানৰ কথাই, অকল কংগ্ৰেছ দলৰ লাভ লোকচানটো নহয়, অসমীয়া মানুহে অসমত কেনেকুৱা ৰাজনীতি বিচাৰে সেইখিনিও আমি, জাতিৰ সংকটৰ সময়ত ব্যক্তিগত স্বাৰ্থ এনেকুৱা ধৰণৰ কথা বতৰা আমি পাতিবলৈ অহা নাই। এতিয়া জাতিৰ সংকট কেনেকৈ ৰাইজক সুসংগবদ্ধ কৰিব পাৰোঁ, অসমৰ প্ৰতি চূড়ান্ত অন্যায় কৰা হৈছে, এখন আইন তেওঁলোকে অসমৰ জাতীয় জীৱনৰ ভৱিষ্যতৰ কথা তেওঁলোকে আওকাণ কৰি, কাৰণ বিদেশী নাগৰিকৰ সমস্যাৰ ভয়াৱহতা, পটভূমি ভাৰতবৰ্ষৰ আন প্ৰান্তৰ লগত একে নহয়, এই কথা জনা দৰকাৰ দিল্লীয়ে। এতিয়া সংখ্যা বেছি আছে কাৰণে জোৰ কৰি অসমৰ কথা মুখলৈ নেচাই তেওঁলোকে কা জাপি দিব, এইটো কোনো কাৰণতে গ্ৰহণীয় নহয়। আৰু সেইকাৰণে আমি বিৰোধী সকলো ৰাজনৈতিক শক্তিয়ে একেলগে হৈ পৰৱৰ্তী দিনসমূহৰ আমাৰ সংগ্ৰামেই হওক বা কেনেকুৱা ধৰণৰ আমাৰ ৰণকৌশল হ'ব, সংগ্ৰামৰ ধাৰা কেনেকুৱা হ'ব, সেই সম্পৰ্কত আলোচনা বিলোচনা কৰিম। তাৰ লগে লগে অসমৰ সকলো সাধাৰণ জনগণ, সকলো জাতীয় জনগোষ্ঠীয় দল সংগঠন, বুদ্ধিজীৱী, অসমক ভাল পোৱা প্ৰতিগৰাকী, অসমৰ ভৱিষ্যতৰ ৰাজনৈতিক ভৱিষ্যত, ভাষিক, সাংস্কৃতিক, সামাজিক ভৱিষ্যতৰ প্ৰতি চিন্তিত মানুহ, অসমৰ সমাজ, অসমৰ সংস্কৃতিৰ প্ৰতি যিসকলে চিন্তা কৰে, সকলোকে ঐক্যবদ্ধ হৈ আমি পৰৱৰ্তী দিনসমূহত কাৰ বিৰুদ্ধে আগবাঢ়ি আহিবৰ কাৰণে আমি আহ্বান জনাম। আৰু এই তেওঁলোকে খুব সোনকালে এই কামটো কৰিব খুজিছে, কাৰণ চৌব্বিছৰ নিৰ্বাচন পুনৰ একেই কাখনক তেওঁলোকে অস্ত্ৰ হিচাপে লৈ সমগ্ৰ ভাৰতবৰ্ষত ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি কৰিব। এই মেৰুকৰণৰ ৰাজনীতিৰ আমি বলি হ'ম অসম। অসমক পুনৰ তেওঁলোকে বিদেশীৰ ডাষ্টবিন, বিদেশীৰ এখন চৰণীয়া পথাৰ হিচাপে ব্যৱহাৰ কৰি দেশৰ ৰাজনীতিত তেওঁলোকে প্ৰভাৱ পেলাব খুজিছে। আছিলে লুৰিণজ্যোতি গগৈৰ মন্তব্য। ইয়াৰ পূৰ্বে ভূপেন বৰাৰ মন্তব্য আগবঢ়ালোঁ আৰু লগতে অখিল গগৈয়ে কাৰ বিৰুদ্ধে পুনৰবাৰ সোচ্চাৰ হৈ পৰিছে। জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আছে। বিপুল বৰ্মন, এই গোটেই কথাখিনি বিৰোধী মিত্ৰজোঁট একগোট হৈ এই মঞ্চ, ঐক্য মঞ্চ একেলগে তেওঁলোকে বহিছে, কিন্তু একগোট সম্পূৰ্ণৰূপে হৈ আছেনে? আপে কনচাল্ট নকৰাকৈ বা খবৰ খাতি নকৰাকৈ নিজাববীয়াকৈ প্ৰাৰ্থী ঘোষণা কৰিয়ে দিছিলে, তাৰপিছত আপৰ নেতৃত্ব কিন্তু আজি উপস্থিত আছে এই বৈঠকখনত, সকলো ঠিকে আছেনে? বিৰোধীত কি ধৰণৰ কথা বতৰা হৈছে? হয় গীতাশ্ৰী, আপুনি অত্যন্ত গুৰুত্বপূৰ্ণ কথা কৈছে, কাৰণ কিয়, যিহেতু ছিট শ্বেয়াৰিঙৰ কথাটো আছে আৰু এই মুহূৰ্তত আপোনাৰ মুৰব্বী ভৱেন চৌধুৰী বা অসম তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা তেওঁলোকক দেখিছোঁ, আৰু লগতে জয়ন্তী কাঠাৰ যি এ পি এইচ এল চিৰ তেওঁ মুৰব্বী, তেওঁ আছে, আৰু শেহতীয়াকৈ আৰু দুটা দল লগ হৈছে, এই দুটা হ'ল পি এল পিৰ মুৰব্বী চৰণ ডেকা আৰু লগতে যি অখিলেশ যাদৱৰ যি সমাজবাদী পাৰ্টীৰ মুৰব্বী, প্ৰাক্তন ৰূপহীহাটৰ বিধায়ক আব্দুল আজিজ, তেওঁ আজি এই মিটিঙলৈ আহিছে। অখিল গগৈ ৰাইজৰ দলৰ মুৰব্বী আছে, জাতীয় পৰিষদৰ, অসম জাতীয় পৰিষদৰ মুৰব্বী লুৰিণজ্যোতি গগৈ আছে, আৰু ভূপেন কুমাৰ বৰা আৰু দেৱপ্ৰ শইকীয়াকো আমি সভাত দেখিছোঁ। গতিকে আজিৰে সভাখন এটা গুৰুত্বপূৰ্ণ দুটা দিশত, এটা হ'ল লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তৰ আসনৰ ক্ষেত্ৰত কথা বতৰা পাতিব, আৰু দ্বিতীয়তে কা বলবৎ হোৱা সম্পৰ্কত তেখেতসকলৰ স্থিতি আকৌ এবাৰ কেনেধৰণৰ হ'ব, এই দুটা বিষয়ৰ ওপৰত। কিন্তু আপুনি কৈছে যে আপে যিহেতু তেওঁলোকে বা অসম তৃণমূল কংগ্ৰেছেও তেওঁলোকেও তিনিটা সমষ্টিত খেলিম বুলি কৈছে আৰু আপেটো প্ৰাৰ্থী ঘোষণা কৰিছেই, গতিকে ভূপেন কুমাৰ বৰা এটা কথা কৈছে যে এই মুহূৰ্তত হয়তো বিজেপিৰ এজনৰ বিৰুদ্ধে বিৰোধী দুজন হ'ব পাৰে, কাৰণ কিয়, যিহেতু আপে প্ৰাৰ্থিত্ব ঘোষণা কৰিলে আৰু এতিয়া কংগ্ৰেছৰো যদি প্ৰত্যেকখন জিলাতে বা প্ৰত্যেকটো সমষ্টিতে তেওঁলোকৰ সংগঠন আছে, গতিকে তেওঁলোকেও কেইবাটাও সমষ্টিত নিৰ্বাচন খেলিব, আৰু চি পি আই এমেও যিহেতু বৰপেটাত খেলিব বিচাৰিছে মনোৰঞ্জন তালুকদাৰ, গতিকে এইখিনি কথা ভূপেন কুমাৰ বৰাই স্পষ্টকৈ কৈছে যে এই মুহূৰ্তত হয়তো বিজেপিৰ এজনৰ বিৰুদ্ধে আমাৰ বিৰোধী দুজন হ'ব পাৰে, কিন্তু আমাৰ আলোচনা অব্যাহত থাকিব 2026 চনৰ বাবে, গতিকে বহাগ বিহুৰ পিছত আকৌ তেওঁলোকে বহি তেওঁলোকে বিৰোধী ঐক্যবদ্ধ হৈ থাকিব বুলি কৈছে। এই যে প্ৰাৰ্থিত্ব কেন্দ্ৰীয় কথা বতৰাবোৰ, বিজেপিৰ বিৰুদ্ধে দুজন বিৰোধী হ'ব পাৰে, তেওঁলোকৰ হিচাপবোৰ কেনেকুৱা ধৰণৰ, ক'ৰবাত ই কাক কিমান সহায় কৰিব, এই ধৰণৰ কথা বতৰাবোৰ কিন্তু চৰ্চাত সদায় আছে।
হয় মানে মই ধৰক এটা উদাহৰণ দি কৈছোঁ গুৱাহাটী আসনখন এতিয়া ভৱেন চৌধুৰী তেওঁ আপৰ পৰা তেওঁৰ নামটো এনাউন্স কৰিছে গতিকে তেওঁৰ নামটো এনাউন্স কৰোঁতে বিৰোধীৰ ফালৰ পৰা ধৰক এতিয়া আপোনাৰ মীৰা বৰঠাকুৰৰ নামটো আছে বা দ্বিজেন শৰ্মাৰ নামটো আছে গতিকে তেওঁলোক দুজনৰ এজন যদি কেন্দিডেট হয় মানে এটা কথাত ক'বলৈ গ'লে যে ৰাজনৈতিক তেওঁলোকে বন্ধুত্বপূৰ্ণ মিত্ৰতাত খেলাৰ এটা সম্ভাৱনা আছে গতিকে আজিৰ মিটিংখনৰ পিছত আৰু এটা কথা গম পোৱা যাব যে কোনকেইটা সমষ্টিত বন্ধুত্বপূৰ্ণ মিত্ৰতা হ'ব যেনে ধৰক যোৱাবাৰ লখিমপুৰ বিধানসভা সমষ্টিত উৎপল দত্ত এ জি পিৰ পৰা খেলিছিলে আৰু মানৱ ডেকাও বিজেপিৰ পৰা খেলিছিলে এইটো আছিলে ফ্ৰেণ্ডলি কণ্টেষ্ট আৰু ফ্ৰেণ্ডলি কণ্টেষ্ট হৈছিলে এ আই ইউ ডি এফৰ দলগাঁও সমষ্টিত মুজিবুৰ ৰহমান আৰু তাত ইলিয়াছ আলী খেলিছিলে কংগ্ৰেছৰ পৰা এইটো হ'ল ফ্ৰেণ্ডলি কণ্টেষ্ট গতিকে সৰু খেতিটো হৈছিলে ফ্ৰেণ্ডলি কণ্টেষ্ট গতিকে তেনেকুৱা হোৱাৰ সম্ভাৱনা আছে আপ আৰু কংগ্ৰেছৰ মাজত গতিকে সেইকাৰণে ভূপেন কুমাৰ বৰাই কৈছে যে বিজেপিৰ এজনৰ বিৰুদ্ধে বিৰোধী দুজন থাকিব পাৰে টি এম চিৰ ফালৰ পৰা কি টি এম চিয়ে কোনোবা দাবী কৰিছে কোনোবা সমষ্টি কেইটা সমষ্টি দাবী কৰিছে টি এম চিয়ে চাওক টি এম চিয়ে আচলতে যদিও ইয়াতে আগতে তেওঁলোকে ইয়াত যিধৰণে গোপী দাস আছিলে বা পৰৱৰ্তী সময়ত ৰিপুণ বৰাই যে দায়িত্ব ল'লে তাৰপিছত তেওঁলোকে অসমত সংগঠনটো কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে কিন্তু তেওঁলোকে প্ৰথম অৱস্থাত পাঁচটা নিৰ্বাচন খেলিম বুলি ক'লে পিছলৈ তিনিটাত খেলিম বুলি কৈছে কিন্তু এই মুহূৰ্তত তেওঁলোকে তেওঁলোকৰ মমতা দিদি মমতা বন্দ্যোপাধ্যায় মুখলৈ চাই আছে যে তেওঁ কি ধৰণৰ ছিগনেল দিয়ে কিন্তু আমি জানো যে বদৰুল ইছলাম বৰভূঞা বুলি কৰিমগঞ্জৰ এগৰাকী তেওঁলোকৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী আছে হয়তো শেষ মুহূৰ্তত তেওঁলোকে কৰিমগঞ্জত যদি নিৰ্বাচন প্ৰতিদ্বন্দ্বিতা কৰে তেতিয়াহ'লে বদৰুল ইছলাম বৰভূঞা তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা আছে আৰু আনহাতে হাফিজ নাছিৰ আহমেদ চৌধুৰীয়ে হওক বা তেওঁলোকৰ কংগ্ৰেছৰ মুঠতে এই যে বিজেপিৰ বিৰুদ্ধে বা ইউ ডি এফৰ বিৰুদ্ধে দুজন প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা আছে বুলি আজি যিটো কথা কৈছে তেনেকুৱাই হ'বলৈ গৈ আছে কিন্তু আজি আকৌ এবাৰ কৈছোঁ যে এইখন আসন সম্পৰ্কত আলোচনা অলপ হ'ব কিন্তু মূলতঃ তেওঁলোকে কাখন বলবৎ হ'লে বা গৃহীত যিহেতু হ'ব এতিয়া বলবৎ হ'বলৈ গৈ আছে গতিকে গোটেই বিৰোধী দলকেইটাৰ কি ধৰণৰ কাৰ্যকলাপ হ'ব তেওঁলোকে কি কৰিব জন ইন্তি কাঠাৰ যিটো এ পি এইচ এল চি ডিফু কাৰ্বি আংলং আৰু আপোনাৰ ডিমা হাছাও আৰু কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলঙৰ এইটো দল সেই দলটো ইয়ালৈ আহিছে সমতা পাৰ্টি আজি আব্দুল আজিজ আহিছে আৰু নতুনকৈ পি এল পিও আহিছে গতিকে তেওঁলোকে এতিয়া ষোল্লটা দল হৈছে এটা মাইনাছ হৈ গ'ল আগতে পোন্ধৰটা আছিলে পোন্ধৰটাৰ পৰা এটা দল ওলাই গৈছে নীতিশ কুমাৰ দলটো চৈধ্যটাৰ লগত আকৌ দুটা দল যোগ হৈছে এতিয়া ষোল্লটা দল আছে গীতাশ্ৰী নিশ্চয়কৈ ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে বিপুল বৰ্মন কিন্তু এই বৈঠকত প্ৰাৰ্থিত কেন্দ্ৰিক আলাপ আলোচনা নিশ্চয়কৈ ক'ৰবাত নহয় ক'ৰবাত হ'লেও হ'ব বা চুই যাব বুলিয়ে অনুমান কৰা হৈছে আৰু ইয়াৰে সৈতে বিদায় লওঁ নমস্কাৰ।